হ্যালো বন্ধুসকল, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল, লগতে ফেসবুক পেজতো আপোনালোকক সকলকে স্বাগতম জানাইছো। বন্ধুসকল, যোৱা কেইদিনৰ পৰা মানে ফেসবুকত শুকুৰ আলী আৰু আবেদ আলী আৰু এজন ল'ৰাৰ নাম হ'ল ৰাকিব, ৰাকিব ফান শ্বৰ্ট বুলি কিবা আছে তাৰ ফেসবুক পেজটো, ইহঁতৰ উৎপাতত মানে একেবাৰে মানে মনটো বেয়া হৈ গৈছে। আচলতে ইহঁতৰ ঘৰত চাগে মাক দেউতাক নাই, যাৰ কাৰণে ইহঁতৰ মানে মুখৰ ভাষাটো ইমানেই বেয়া হৈছে, মানে ইমানেই বেয়া হৈছে ক'বলৈ মানে শুনিলে লাজ লাগে, ইমান অভদ্ৰ ভাষা। তাৰ মাজতে আকৌ এটা, মই ল'ৰাজনৰ মানে ভিডিঅ'বিলাক চাওঁ, আমাৰ চিয়াংগৰ ল'ৰা, সি আকৌ তাতে সোমাই গ'ল। এজন মই ভাবিছিলোঁ ল'ৰাজন চাগে ভাল হ'ব, কিন্তু সি মানে সিও মানে কণ্ট্ৰভাৰ্চি লৈ থকাতহে ভাল পায়। তো মই নাজানো ৰাকিব তথা আবেদ ইহঁতক কি কাৰণে মানুহক ফ'ল' কৰিছে মই বুজি পোৱা নাই। কণ্টেণ্ট ক্ৰিয়েটৰ ভাই, কণ্টেণ্ট ক্ৰিয়েট কৰ, ভাল কথা, কণ্টেণ্ট ক্ৰিয়েটৰ, কণ্টেণ্ট ক্ৰিয়েট কৰ, বহুত ধৰণৰ কণ্টেণ্ট ক্ৰিয়েট কৰিব পৰা যায়, ভাল ভাল টপিক লৈ। ফানি মতে মানুহে ফানি কণ্টেণ্ট ক্ৰিয়েট কৰিলে ফানি কণ্টেণ্টে বনায়, বহুত ধৰণে ফানি কণ্টেণ্ট বনায়। আজি সিহঁতে ৰষ্টাৰ বুলি কৈছে যে ৰাকিব, তেওঁ বোলে এজন ৰষ্টাৰ হয়, কিন্তু আপোনালোকে হয়তো চাইছে ৱেষ্ট বেংগলৰ এজন ৰষ্টাৰ আছে বংগাই বুলি, তেখেতৰ ৰষ্টিংবিলাক মই বহুত ভাল পাওঁ, কাৰণ মাৰ্জিত ভাষাত তেখেতে ৰষ্টিং কৰে, তেখেতে ৰষ্টিংবিলাক একদম মাৰ্জিত ভাষাত হয়। কিন্তু এই ৰাকিব আবেদৰ মানে ভিডিঅ'বিলাক, আবেদ আৰু ৰাকিবৰ ভিডিঅ' আপোনালোকে মানে ওচৰত যদি বন্ধু এজনো থাকে, বন্ধু এজনৰ লগতো আপোনালোকে সেই ভিডিঅ'বিলাক চাব নোৱাৰে, ইমান জঘন্য জঘন্য ভাষা ব্যৱহাৰ কৰে। আৰু সেই দুজনক ছাপোৰ্ট কৰিছে এই আমাৰ চিৰাংগৰ ল'ৰা, নামটো মই পাহৰিলোঁ, তাৰ কিবা নামটো আছিল জাহিদ বুলি, জাহিদ, মাজে সময়ে মানে ফেচবুকত পাওঁ আৰু তাৰ আপডেটবিলাক, কিছুমান ভিডিঅ' ভাল লাগে, বেয়া লগা নহয়। তো ভাবিছিলোঁ ল'ৰাজন ভালে, কিন্তু সি ইমান মানে পপুলাৰ হ'ব কাৰণে ইমান লাগি গৈছে, থাৰ্ড ক্লাছ দুটা কণ্টেণ্ট ক্ৰিয়েটৰ, মুখৰ ভাষা নাই ঠিক, ইমান বেয়া বেয়া ভাষা। আচলতে ইহঁতৰ পেজবিলাক কোনে ফ'ল' কৰিছে সেইটো মোৰ জানিব মন গৈছে। তেখেতসকলৰ আচলতে মানে তেনেকুৱা ভাষা শুনি ভাল লাগে নেকি, যাৰ কাৰণে ফ'ল' কৰি ৰাখিছে, যি কি নহওক তথাপিও সিহঁতৰ বহুত ফেন ফ'লয়িং আছে। আচলতে মই ৰাকিব আৰু আবেদ ভাই আপোনালোকক দুজনকে মই এটা কথা কওঁ, আৰু শুকুৰ আলী ভাই আপোনালোকে মুখৰ ভাষাবিলাক ঠিক কৰিব, আৰু পৰাপক্ষত কণ্টেণ্ট বাংলাত বনাই ইংলিছত বনাই সেইটো ডাঙৰ কথা নহয়, ভাষা মুখৰ ভাষাবিলাক ঠিক কৰিব। নেক্সট টাইম যদি তেনেকুৱা দেখা পাওঁ তো বাকীখিনি ৰাইজে চাই আছে, নিশ্চয় অনাগত দিনত এনেকুৱা কণ্টেণ্ট ক্ৰিয়েটক অসমৰ ৰাইজে জতা পিটা কৰাৰ প্ৰয়োজন আছে। ইমান ভাল
ফেন ফ্লোয়িং আছে, ভাল এটা সিহঁতৰ মানে যি হওক বেয়া কাম কৰি হ'লেও যিখিনি মানে ফেন ফ্লোয়িং হৈছে বৰ্তমান, তোমালোকৰ যিহেতু ফেন ফ্লোয়িং হৈছে বৰ্তমান কণ্টেণ্টবিলাক ভাল কৰা, কণ্টেণ্টবিলাকৰ ভাষাবিলাক ভাল কৰা, হাঁহি বনোৱা, হাঁহি ভিডিঅ' ফানি ভিডিঅ' বনোৱা, কিছুমান ভিডিঅ' ভাল লাগে বেয়া লগা নহয়, কিছুমান ভিডিঅ' ভাল লাগে, সকলো ভিডিঅ' যে বেয়া সেইটো মই নকওঁ, কিন্তু কিছুমান ভিডিঅ' ভাল লাগে, আকৌ কিছুমান ভিডিঅ' একেবাৰে চাবই নোৱাৰি, ইমান জঘন্য ভাষা পাই মানে কি ক'ম আৰু। তো বন্ধুসকল, এনেকুৱা ক্ৰিয়েটৰবিলাকক আপোনালোকে কমেণ্টত যাই, ইহঁতৰ কমেণ্ট বক্সত যাই অলপ নীতি শিক্ষা দিব, তাৰ কাৰণে ৰাইজক অনুৰোধ জনাইছোঁ, কাৰণ ইহঁতে নীতি শিক্ষা নাপালে এনেকুৱা বকি থাকিব, এনেকুৱা ভাষা বকি থাকিব। শুকুৰ, তুমি এজন, ভাবিছিলোঁ তুমি এজন মানে মানে ভাল ল'ৰা, কিন্তু তোমাৰ মূৰত একোৱেই নাই, তোমাৰ এই ভিডিঅ'বিলাকৰ ভাষাবিলাক কিবা কিবি মানে মানে ভাষা কৈছা, সেইবিলাক মই নকওঁ, মই বেয়া ভাষা নকওঁ, কাৰণ মোৰ মা দেউতাকে মোক শিকাইছে বেয়া ভাষা নক'বা। আৰু মোৰ ভিডিঅ' যদি মই যদি আনক এটা ভাল শিক্ষা দিব নোৱাৰোঁ, তেন্তে মই বেয়া শিক্ষাও নিদিওঁ, মোৰ ভিডিঅ'ৰ পৰা যদি কাৰোবাৰ উপকাৰ হয় সেইটো মই চেষ্টা কৰোঁ, অপকাৰ যাতে নহয়, যদি উপকাৰ কৰিব নোৱাৰোঁ তেন্তে অপকাৰৰ দিশে মই নাযাওঁ। তো বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে তেন্তে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু মই ভিডিঅ'টো মই এডিট চিডিট একো কৰা নাই, মই ডাইৰেক্ট আপলোড কৰি দিম, তো চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰি দিব, পেজটো ফ'ল' কৰিব, আপোনালোকৰ সঁহাৰিয়ে আমাৰ মানে আগুৱাই যোৱাত সহায় কৰে। তো যি কি নহওক, আজিলৈ ইমানে, ধন্যবাদ, শুভৰাত্রি, মানে ৰাতিত বনালোঁ তাৰ কাৰণে শুভৰাত্রি।